এই বৰষুণৰ ঠাণ্ডা বতৰত আপোনালোকৰ জানো গৰম গৰম বস্তু খাবলৈ মন নাযায়, মোৰো মন যায়। গতিকে তাকে ভাবিয়ে আজি ডিমৰ তৰকাৰী এখন বনাওঁ বুলি ভাবিলোঁ। প্ৰথমতে ডিমখিনি বইল কৰি ভাজি ল'লোঁ ৰঙাকৈ। পাছত পিঁয়াজ নহৰু আদা পেষ্ট এটা বনাই জিৰা গুড়ি ধনিয়া গুড়ি নিমখ হালধি সকলো মিশ্ৰণ কৰি বইল আলু আৰু এচা ৰঙালাও দি লৰফৰ কৰিলোঁ অলপ। এতিয়া লং ইলাচি ডালচেনি খুন্দনা মাৰি মাৰি ডিমৰ তৰকাৰীত ঢালি দিলোঁ। তাৰপাছত এক চামুচ গৰু ঘিউ তৰকাৰীত দি অলপ সময় উতলালোঁ আৰু এয়া তৈয়াৰ হৈ গ'ল গৰম গৰম ডিমৰ তৰকাৰী। আৰু এতিয়া বনাবলৈ লৈছোঁ টেঙা মৰাৰ টক। এই কেৰাহীত তেল ঢালি দিলোঁ, তেল গৰম হোৱাৰ পাছত পাঁচফোৰণ দিলোঁ, দুটা শুকান জলকীয়া, দুখিলা তেজপাত, তাৰপিছতে অকণমান লৰফৰ কৰিলোঁ। এতিয়া ঢালি দিলোঁ টেঙা মৰাৰ গুটি, তাৰপিছতে গুৰখিনি অকণমান পানীত দি ঢালি দিলোঁ আৰু এই 20 মিনিটৰ পাছত তৈয়াৰ হৈ গ'ল টেঙামৰাৰ টক।